Hello friends, আজি মই আপোনালোকক আফটাৰ ইফেক্টত এই পিক্সেল আৰ্ট এনিমেশ্যন বা ইফেক্টটো কেনেকৈ ক্ৰিয়েট কৰা হয় তাকে শিকাম। যদি আপোনালোকে ভিডিঅ'টো লাষ্টলৈকে চাই এই ইফেক্টটো ক্ৰিয়েট কৰিব পাৰিব। এতিয়া দেৰি নকৰি বলক আমি সেই ইফেক্টটো কেনেকৈ ক্ৰিয়েট কৰা হয় ষ্টাৰ্ট কৰোঁ। আফটাৰ ইফেক্টটো অপেন হোৱাৰ পিছত এনেকৈ থাকিব। এতিয়া আপোনালোকক কোনো ধৰণৰ কম্পজিশ্যন ক্ৰিয়েট কৰাৰ প্ৰয়োজন নাই, কাৰণ আমি সেই ইফেক্টটো ভিডিঅ'ৰ ওপৰতহে এপ্লাই কৰিম। ইয়াতে ডাবল ক্লিক কৰিম। আমাক যোনটো ভিডিঅ'ত সেই ইফেক্টটো লাগিব আমি এইটো ওপেন কৰিম আৰু ইয়াতে আমি কি কৰিম, ড্ৰেগ কৰিম, কৰি অল্টাৰ কন্ট্ৰল শিফ্ট এইচ প্ৰেছ কৰিম এই গোটেই সাইডটো এৰেঞ্জ হোৱাৰ কাৰণে। কম্পজিশ্যন সেট এইখিনিত ক্লিক কৰি আমি কম্পজিশ্যন সেটিংছত যাম। ইয়াতে চাম 19201080 FPS আছে 23 আৰু ইয়াতে লিখা আছে। এইটোক আমি ৰিনেম কৰি লিখি ল'ম ভিডিঅ' আৰু ইয়াতে ৰাইট ক্লিক কৰিম, নিউ আইটেমত যাম। ইয়াতে এডজাষ্টমেণ্ট লেয়াৰত ক্লিক কৰিম, এটা এডজাষ্টমেণ্ট লেয়াৰ আহিব, কাৰণ সেইটোৰ ওপৰত আমি ইফেক্টবিলাক এপ্লাই কৰিম। ৰাইট ক্লিক কৰিম, ৰিনেম কৰিম, ইয়াতে লিখিম FX আৰু এই FXটোত আমি যোনটো প্ৰথম ইফেক্ট দিম সেইটো হ'ল মছেক ইফেক্ট। গতিকে আমি ইফেক্টটো ক'ৰ পৰা চাৰ্চ কৰিম, ইয়াতে লিখিম MOSS MOSAICE ডাবল S নহয়, আৰু এই ইফেক্টটো আমি ইয়াতে ড্ৰেগ কৰিম। এতিয়া চাব, সদায় কেপছ লকটো অফ কৰি ল'ব, নহ'লে এইখিনি ব্লেক হৈ থাকিব, অফ কৰি দিম। তাৰপিছত এনেকৈ আহিব মছেক ইফেক্টটো এপ্লাই কৰাৰ পিছত। এতিয়া কি কৰিম, ইয়াতে হৰাইজেণ্টেল ব্লকছ আৰু ভাৰ্টিকেল ব্লকছ আছে। এইটোৰ মিনিং হ'ল আপোনালোকৰ ফটেজটো যি থাকে প্ৰথম ইয়াতে লিখিব। মোৰ ৱাইডছ আছে 1920, ইয়াতে দিম স্লেছ দিম 20 দিম, এণ্টাৰ প্ৰেছ কৰিম, ইয়াতে 96 হ'ব। আৰু হাইটত আছে মানে ভাৰ্টিকেল 1080/20 কৰিম। কৰাৰ পিছত আপোনালোকৰ ইফেক্টটো প্ৰথম ইফেক্টটো খতম। এইটো ক্ল'জ কৰিম। নেক্সট আমাক যোনটো ইফেক্ট লাগিব সেইটো হৈছে থাৰ্ষ্ট হোল THRESHOLD। এই ইফেক্টটো দিম, দি পিনে আপোনালোকে এইটো কম বেছি এনেকৈ কৰি চাব পাৰে। মই প্ৰায় 110 কৰিম। কৰি পিনে ইয়াতে নেক্সট আমাক ইফেক্ট দিম, ইয়াতে টিণ্ট ইফেক্টটো আমি ইয়াতে ড্ৰেগ কৰিম। কৰি প্ৰথম ব্লেক কালাৰৰ জেগাত আমি ডাৰ্ক ব্লু কালাৰটো দিম, অ'কে কৰিম। আৰু ইয়াতে আমি গ্ৰীণত আহিম, লাইট গ্ৰীণ ইফেক্টটো দি অ'কে কৰিম। এতিয়া কি কৰিম, এই টিণ্ট ইফেক্টটোক আমি ক্ল'জ কৰিম। এতিয়া নেক্সট আমাক যোনটো এইটো থাৰ্জলটো ক্ল'জ কৰিম, কাৰণ এই তিনিটা আমাৰ কামটো চেছ। এতিয়া আমি ইয়াতে নেক্সট ইফেক্ট দিম GRID গ্ৰিড ইফেক্টটো আমি ইয়াতে ড্ৰেগ কৰিম। ইয়াতে চাব, চাইজ ফ্ৰম কৰ্নাৰ পইণ্টৰ জেগাত ৱাইড এণ্ড হাইট স্লাইডাৰ কৰি দিম। দিয়াৰ পিছত আপোনালোকে চাব ইয়াতে 30 to 34 আহিব। চাইজ আমি ইয়াতে 20 প্লাছ ইয়াতে 20 আৰু ইয়াতে আমি ডাৰ্ক ব্লু কালাৰ এটা এপ্লাই কৰি ইয়াতে ইয়াৰ ভেলুটো মাল্টিপল কৰি দিম, ব্লেণ্ড মোডটো দিয়াৰ পিছত এনেকুৱাকৈ আহিব। এতিয়া এই ইফেক্টটো আমি ক্ল'জ কৰিম, কৰি পিনে ইয়াতে ইফেক্ট দিম গছিয়ান ব্লাৰ, আৰু গছিয়ান ব্লাৰ ইফেক্টটো ইয়াতে আমি ড্ৰেগ কৰিম, ইয়াৰ ভেলু আমি 8 কৰিম। কৰি পিনে ইয়াতে আমাক নেক্সট ইফেক্টটো লাগিব, এইটো শ্বেডো হাইলাইট, আৰু শ্বেডো হাইলাইট ইফেক্টটো আমি ইয়াতে ড্ৰেগ কৰিম। শ্বেডো হাইলাইট ইফেক্টটো দিয়াৰ আগতে আমি এটা ইফেক্ট দিম, সেইটো হৈছে নইজ NOISE নইজ ইফেক্টটো দিম, আৰু নইজৰ ইফেক্টৰ ভেলু 23 কৰিম। আৰু এই ইফেক্ট দুটা আমি ক্ল'জ কৰিম। ইয়াতে লিখিম শ্বেডো হাইলাইট, এই ইফেক্টটো এতিয়াহে দিম। দি পিনে ইয়াৰ এমাউণ্ট আমি অটো এমাউণ্টটো বন্ধ কৰিম, ইয়াৰ ভেলু আমি 15 কৰিম। তাৰপিছত আমাক যোনটো ইফেক্ট লাগিব সেইটো হৈছে অপটিক কম্পজিশ্যন, আৰু সেই ইফেক্টটো আমি ইয়াতে ড্ৰেগ কৰিম। শ্বেডো হাইলাইট ইফেক্টটো ক্ল'জ কৰিম, ইয়াৰ ভেলু আমি 60 কৰিম। কৰি পিনে ইয়াতে আমি নেক্সট ইফেক্টটো দিম, সেইটো হৈছে গ্লো, আৰু গ্লো ইফেক্টটো আমি ইয়াতে ড্ৰেগ কৰিম।
কৰি ইয়াৰে গ্লো ৰেডিয়াছ কৰিম 30 ইয়াৰ ভ্যালু কৰিম 0.3 আৰু এইটোক আমি অপটিক কম্পোজিশন লেয়াৰটোক আমি ক্লোজ কৰিম কৰি গ্লোৰ যোনটো ইফেক্ট আছে এইটোক ডুপ্লিকেট কৰিম কৰি 30 জাগাত 90 কৰিম তাইটোক এইটোক ক্লোজ কৰিম কৰি ওপৰৰ গ্লোটোকো ক্লোজ কৰিম এইটোক আকৌ ডুপ্লিকেট কৰিম গ্লোটোক কৰি ইয়াৰ ভ্যালু আমি 270 কৰিম কৰাৰ পিছত আমাৰ এটোত এনেকুৱা ধৰণৰ ইফেক্ট এটা আহিব অহাৰ পিছত আমি ইয়াতে নেক্সট আমি ইফেক্ট দিম হেতু হৈছে পোস্টাৰাইজ টাইম আৰু ইফেক্টটো দিম দি ইয়াৰ ভ্যালু আমি 20 কৰিম কৰি পিনে ইয়াৰ আমি ফুল কৰি চাম এইটোক তাৰপিছত এনেকুৱা হ'ব এতিয়া আমি এইটো কোৱাৰ্টাৰ কৰিম কৰি পিনে ভিডিওটো আমি প্লে হ'ব দিম এনেকুৱাকে প্লে হ'ব আৰু এনেকে এই পিক্সেল আৰ্ট ইফেক্টটো ক্ৰিয়েট কৰা হয় যদি আপোনালোকে এই ভিডিওটোৰ সলনি বেলেগ ভিডিও এপ্লাই কৰিব খুজে কেনেকৈ কৰিব ডাবল ক্লিক কৰিব আৰু ইয়াতে আপুনি বেলেগ ভিডিও এপ্লাই কৰি চাব পাৰে মই এই ভিডিওটো গুছাই এই ভিডিওটো দি দিছো এইটো ডিলিট কৰি দিছো চাব এইটো আপোনালোকৰ ধুনিয়াকে প্লে হ'ব আৰু যদি ভাবে মই ইমেজ দিব খুজো ইমেজ আনি পিনে ইয়াতে আপোনালোকে দিব তাৰপিছত এছ প্ৰেছ কৰি ইয়াৰ সাইজটো আপোনালোকে এনেকে এৰেঞ্জ কৰি ল'ব আৰু আপোনালোকৰ ভিডিও বিলাকত এই ইফেক্টটো এপ্লাই হৈ যাব এইটোৱে আছিল আজি টিউটোৰিয়েল যদি ভিডিওটো ভাল লাগে লাইক কৰিব চেনেলটো সাবস্ক্ৰাইব কৰিব ইনষ্টাগ্ৰামত ফলো কৰিব আৰু আজিলৈ এইখিনি থ্যাংক ইউ